গাইজ, ওয়েলকাম টু মাই ইউটিউব চ্যানেল। আজি আমি আইছো বৰলুইত, একোলেণ্ডত সোমালো। একোলেণ্ডত গোটেইখিনি ঘূৰিলো, মেলিলো, ঘূৰিলো। এতিয়া আমি আহিছোঁ বৰলুইত ফুৰিবৰ কাৰণে, আৰু ফুৰিবও মানে খাবৰ কাৰণে আহিছোঁ। খাই যাওঁ আৰু, আহক বৰলুইতৰ খানা কেনেকুৱা ক'ম, আৰু বৰলুইতখন এবাৰ ভিতৰৰ পৰা দেখুৱাই ব'লক। এইখন হৈছে বৰলুইত। আগতেও মই আহিছোঁ, বহুত ভাল লাগে, ফুলকেইটা কালাৰ ভাল লাগিছে। মইতো আগতে বহুতবাৰ খাইছোঁৱেই, ইয়াতে ইহঁতকো লৈ আহিলোঁ, আজি সোমাই লৈ যাওঁ বুলিয়ে থ'ব। ইয়াৰ পৰিৱেশটো খুব ভাল লাগে, কিয়নো এটা খুব ধুনীয়া এটা গাঁৱৰ মানে পৰিৱেশ দিবলৈ যত্ন কৰে ধুনীয়াকৈ কাহ কাহী ভাতি, আৰু ভাল লাগে আগৰ পৰা। সেইটো কাৰণে ভাল লাগে, খানাটো কিমান টেষ্টি হয় সেইটো ডাঙৰ বহুত ধুনীয়া লাগে। মনো পূৰা টোপনি ধৰিছে মায়ে কিনো। বৰলুইতৰ আজি বিশেষ খাদ্য মানে ভাতৰ লগত ইলিচ মাছ ভাপত দিয়ে। ৰজাদিনীয়া গিলাচ খানা আহি পাই গ'ল। পুৰা খালি ভাল লাগে, এনেকৈ দিয়াৰ কাৰণে মোৰ বেছি ভাল লাগে বৰলৈ। এইটো ইলিচ মাছ হয়, আজি স্পেচিয়েল হয়। আৰু এইটো দাম কিমান জানে? 400, দুই পিচ মতে, সৰু সৰু দুই পিচ 400। আমি ক'লোৱে লচুয়া, আজি স্পেচিয়েল ইলিচ মাছ, চিকেন ড্ৰাই ফ্ৰাই, চবেই খোৱা ষ্টাৰ্ট কৰি দিছোঁ। পুৰা খাই বৈ ওলালোঁ, গৈ থাকোঁ নে কি? বৰলুইতত খুব ভাল লাগিল খাই, আপোনালোকেও আহিব পাৰে। খুব ধুনীয়া এখন ৰেষ্টুৰেণ্টহে, আৰু খুব ভাল লাগে, কিয়নো ঘৰুৱা ধৰণে খুব ধুনীয়াকৈ কাহ কাজে সজাই ভাতটো দিয়ে। সেইটো কাৰণে ভাল লাগে, সোৱাদটো বেলেগ কথা, সকলোৰে সোৱাদ মুখৰ জুতি বেলেগ বেলেগ যিহেতু, কিন্তু ভাল লাগে, আহি পৰিৱেশটো ভাল লাগে। আজিলৈ ভিডিঅ'টো ইমান দেখামৰ, যদি ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে লাইক কৰি দিব, আৰু যদি নতুনকৈ কোনোবা আহিছে ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ, শুভৰাত্ৰি।